কিলোমিটার দূরত্বৰ ক্ষমতা সম্পন্ন ক্ৰুজ মিছাইল নিৰ্মাণ কৰি উলিয়াইছে ইছলামিক ৰিভলিউচনাৰী গাৰ্ড কৰ্পছ চমুকৈ IRGCএ এই শক্তিশালী মিছাইলৰ সফল পৰীক্ষণৰ পিছত আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পক হত্যাৰ ভাবুকি IRGCএৰ মহাকাশ ইউনিটৰ কমাণ্ডাৰ জেনেৰেল আমিৰ আলী হাজিজাদেহৰ আৰু ডনাল্ড ট্ৰাম্পৰ লগতে হত্যাৰ ভাবুকি দিছে আমেৰিকাৰ প্ৰাক্তন বিদেশ মন্ত্ৰী মাইক পম্পিয়াক কাছিম ছলেমানীৰ হত্যাৰ প্ৰতিশোধ লোৱাৰ প্ৰতিশ্ৰুতিৰে ট্ৰাম্প আৰু পম্পিয়াক হত্যাৰ ভাবুকি দিছে ইৰানিয়ান জেনেৰেল গৰাকীয়ে আৰু উল্লেখ কৰি থব লাগিব যে 2020 চনৰ জানুৱাৰী মাহত বাগদাদ বিমানবন্দৰত আমেৰিকাৰ ড্ৰোন আক্ৰমণত নিহত হৈছিল ইছলামিক ৰিভলিউচনাৰী গাৰ্ড কৰ্পছৰ বিদেশী অভিযানৰ মুৰব্বী কাছিম ছলেমানী আনহাতে ইৰানিয়ান জেনেৰেল আমিৰ আলী হাজিজাদেহৰ দাবী ইউক্ৰেইনৰ বিৰুদ্ধে ৰাছিয়াই ব্যৱহাৰ কৰিছে ইৰানৰে ড্ৰোন আৰু তাৰ পাছত এগৰাকী প্ৰাক্তন আমেৰিকাৰ ৰাষ্ট্ৰপতিক হত্যা কৰিম বুলি পোনচাতে কৈছে এগৰাকী কমাণ্ডাৰ জেনেৰেলে বিষয়টোত যথেষ্ট চৰ্চাত আছে তেওঁলোকে প্ৰথমতে দীৰ্ঘ দূৰত্বৰ এখন ক্ৰুজ মিছাইল তেওঁলোকে বনাইছে তাৰ পৰীক্ষণ কৰিছে সেয়া সফল হৈছে 1650 কিলোমিটাৰ দূৰত্ব ক্ষমতা সম্পন্ন এই ক্ৰুজ মিছাইল ইছলামিক ৰিভলিউচনাৰী গাৰ্ড কৰ্পছ IRGCএ তাৰ পাছতে কৈছে এইবাৰ আমি ডনাল্ড ট্ৰাম্পক হত্যা কৰিম আৰু অকল ডনাল্ড ট্ৰাম্পকে নহয় জেনেৰেল আমিৰ আলী হাজিজাদেহে বিদেশ মন্ত্ৰীগৰাকী মাইক পম্পিয়াকো হত্যা কৰাৰ কথা কৈছে কাৰণ কাছিম ছলেমানীক তেওঁলোকে ড্ৰোনেৰে হত্যা কৰিছিল আৰু তাৰ প্ৰতিশোধ ল'বৰ বাবে ইতিমধ্যে তেওঁলোকে সাজু হোৱা বুলি জনাইছে পশ্চিমবংগত কেন্দ্ৰীয় মন্ত্ৰী